নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে। ডি চি অফিচৰ পুনৰ নতুন পদ খালী হৈছে, অসম চৰকাৰৰ চাকৰি হয়। ইয়াত আপোনালোকে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিলে আবেদন কৰিব পাৰিব, ল'ৰা ছোৱালী সকলোৱে পাৰিব। আৰু বয়সো ভাল দিছে, 21ৰ পৰা 40লৈকে দিছে। গতিকে আপোনালোকে কেনেদৰে আবেদন কৰিব লাগিব, কি কৰিব লাগিব ইণ্টাৰভিউত, সকলোখিনি ইনফৰ্মেশ্যন জনাই দিব, গতিকে ভিডিঅ'টো শেষলৈ চাই থাকিব। তাৰ কাৰণে ভিজিট কৰিব লাগিব আমাৰ অফিচিয়েল ৱেবছাইট assamjobsnews.com, তো ইয়াতে সকলোখিনি আপোনালোকে জব আপডেট পাব। আৰু যিটো লিংক হয় ডাইৰেক্ট মই ডিছক্ৰিপশ্যনত দি ৰাখিছোঁ, এইটো আহিছে ডি চি অফিচ ডিব্ৰুগড় ফালৰ পৰা আহিছে ৰিক্ৰুইটমেণ্টটো, ডাটা এণ্ট্ৰি অপাৰেটৰ পথ হয়। এতিয়া আপোনালোকে ডাইৰেক্ট ৱৰ্কিং ইণ্টাৰভিউ কাৰণে যাব লাগিব। আৰু ইয়াতে চাব আপোনালোকে ৱৰ্কিং ইণ্টাৰভিউ ডেট হৈছে 12 ডিচেম্বৰ আৰু ৰাতিপুৱা 10টা বজাত। আৰু ৱৰ্কিং ইণ্টাৰভিউ যিটো এড্ৰেছ হয় সেইটো হৈছে কনফাৰেন্স হল, ডেপুটি কমিশনাৰ অফিচ, ডিব্ৰুগড়। তো ডি চি অফিচ ডিব্ৰুগড় যিটো কনফাৰেন্স হলছ আছে, সেই ৰুমত গ'লে আপোনালোকে ডাইৰেক্ট ইণ্টাৰভিউ দিব পাৰিব। নেম অফ দ্য পোষ্ট, পোষ্টটোৰ নাম হৈছে ডাটা এণ্ট্ৰি অপাৰেটৰ, 6টা হয়। তো এইখিনিতে আপোনালোকক দিয়া আছে ডিষ্ট্ৰিক্ট ৰেজিষ্ট্ৰেশ্যন, তো ডিব্ৰুগড় সদৰ কাৰণে ল'ব 4টা পোষ্ট, আৰু নাহৰকটীয়া ছাব ৰেজিষ্টাৰ কাৰণে ল'ব 2টা পোষ্ট। এডুকেশ্যন কোৱালিফিকেশ্যন ইয়াতে আপোনালোকে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিলে আবেদন কৰিব পাৰিব, লগতে এখন ছমাহৰ কম্পিউটাৰ চাৰ্টিফিকেট লাগিব। আৰু ইয়াতে বয়স দিছে 21ৰ পৰা 40 বছৰলৈকে আবেদন কৰিব পাৰিব। পিৰিয়ড অফ এংগেজমেণ্ট, তো এইটো 3 মাহৰ কাৰণে আপোনালোকক লোৱা হ'ব, যোনখিনি ইয়াৰ ওচৰে পাঁজৰে থাকে তেওঁলোকৰ কাৰণে ভাল হ'ব, যিহেতু দৰমহা ইয়াত দিব 6000 টকা প্ৰতি মাহে। হাউ টু এপ্লাই, এপ্লাই কৰিবৰ কাৰণে আপোনালোকে এখন বায়'ডাটা ফৰ্ম নিব লাগিব, সকলোবিলাক ডকুমেণ্ট ছেল্ফ এটাষ্টেড কৰি জেৰক্স কপি নিব লাগিব, লগতে অৰিজিনেল ডকুমেণ্টো নিব লাগিব, ফটোসহ আপোনালোকে বায়'ডাটাখন ফিল আপ কৰি নিব লাগিব। নি পিনি আপোনালোকে 12 ডিচেম্বৰ ৰাতিপুৱা 10টা বজাৰ পৰা 12টা বজাৰ ভিতৰত ইণ্টাৰভিউ হ'ব, গতিকে তাতকৈ আপোনালোকে আগত যাব লাগিব ডি চি অফিচ ডিব্ৰুগড় কনফাৰেন্স হলত, তো তেতিয়া আপোনালোকে গম পাই যাব। তো এইখিনি আছিলে ইনফৰ্মেশ্যনখিনি, ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, যদিহে নতুন নতুন জব আপডেট পাব বিচাৰে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু আমাৰ অফিচিয়েল ৱেবছাইট মাজে মাজে হোম পেজত ভিজিট কৰিব, তেতিয়া সকলোখিনি আপডেট আপোনালোকে এক্সাম ডেট, জব আৰু ৰিজাল্ট পাই থাকিব। তো এইখিনি আছিলে ইনফৰ্মেশ্যনখিনি, ধন্যবাদ।